অসমত দুর্নীতির অভিযোগ উঠিলেও মন্ত্রী হয়ে থাকিব পারে, ভূমি কেলেঙ্কারির অভিযোগ উঠিলে ব্যবস্থা গ্রহণের সাহস না থাকে, গ্রেপ্তার করাটা বাদেই মন্ত্রী বিধায়কের ওসর গলে স্থবির হয়ে পড়ে তদন্ত। কিন্তু তার সম্পূর্ণ বিপরীত দৃশ্য দেখা গেল সিঙ্গাপুরত। সিঙ্গাপুরের বিরল দুর্নীতির গোচরত প্রাক্তন মন্ত্রী সুব্রমণিয়ম ইশ্বরণক বিহিলে কারাদণ্ড। স্বচ্ছ শাসনের পরিচিত এখন চহর রাজ্যের এজন প্রাক্তন মন্ত্রী সভার সদস্যক বৃহস্পতিবার সিঙ্গাপুরের আদালতে ন্যায়ের বাধা দিয়া আর 3 লাখ ডলারতক অধিক মূল্য উপহার লাভ করার অপরাধত এজন প্রাক্তন মন্ত্রীক 12 মাহর কারাদণ্ড বিহে। 13 বছর ধরে কেবিনেট সদস্য হিসাবে বাণিজ্য যোগাযোগ আর পরিবহনের দায়িত্ব থাকা সুব্রমণিয়ম ঈশ্বরণে অনুচিতভাবে উপহার লাভ করার 4টা আর ন্যায়ত বাধা দিয়ার একটা গোচরত দুঃখ স্বীকার করেছিল। আদালতে কয় যে 62 বছরে ঈশ্বরণক অহা কেদিনমানত জামিনত থাকবলে দিয়া হব আর সোমবার কারাদণ্ড আরম্ভ হব। এই গোচরে সিঙ্গাপুরক স্তম্ভিত করে তুলিছে, যিয়ে ভাল দরমহা পোৱা আৰু দক্ষ আমলতন্ত্ৰৰ শক্তিশালী আৰু নীতিগতভাৱে স্বচ্ছ শাসন ব্যৱস্থাৰ বাবে গৌৰৱ অনুভৱ কৰে। ট্ৰেন্সপাৰেন্সি ইণ্টাৰনেচনেলৰ দুৰ্নীতিৰ ধাৰণা সূচকাংক অনুসৰি যোৱা বছৰ ই বিশ্বৰ শীৰ্ষ 5খন কম দুৰ্নীতিগ্ৰস্ত দেশৰ ভিতৰত আছিল। সিংগাপুৰৰ এজন মন্ত্ৰীৰ সৈতে জড়িত শেষ দুৰ্নীতিৰ গোচৰটো আছিল 1986 চনত, যেতিয়া ইয়াৰ ৰাষ্ট্ৰীয় উন্নয়ন মন্ত্ৰীক উৎকোচৰ অভিযোগত তদন্ত কৰা হৈছিল, যদিও আদালতত কোনো অভিযোগ দাখিল কৰাৰ পূৰ্বেই তেওঁৰ মৃত্যু হয়। এই তদন্তই এছিয়াৰ বিত্তীয় কেন্দ্ৰটো আলোড়নৰ সৃষ্টি কৰিছিল আৰু ঈশ্বৰণে পৰিবহণ মন্ত্ৰী হৈ থকাৰ সময়তে ব্যৱসায়ীসকলৰ পৰা আড়ম্বৰপূৰ্ণ উপহাৰ গ্ৰহণ কৰা বুলি অভিযোগক কেন্দ্ৰ কৰি হৈছিল। তেওঁৰ বিৰুদ্ধে ইংৰাজী প্ৰিমিয়াৰ লীগ ফুটবল মেচ, সিংগাপুৰ ফৰ্মুলা 1 গ্ৰেণ্ড প্ৰিক্স, লণ্ডন মিউজিকেলৰ টিকট লোৱা আৰু এক ব্যক্তিগত যাত্ৰাত ভ্ৰমণৰ দৰে অভিযোগ উঠিছিল। বিচাৰ বিভাগে জনোৱা মতে সেইবোৰৰ মূল্য মুঠ 4 লাখ ছিংগাপুৰ ডলাৰ, ভাৰতীয় মূল্যত প্ৰায় 2 কোটি 60 লাখ টকাতকৈ অধিক আছিল। জানুৱাৰী মাহত প্ৰথমবাৰৰ বাবে অভিযোগ উত্থাপন হোৱাৰ সময়ত এই পদবীত 3 বছৰ নহওঁতেই পৰিবহণ মন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিছিল ঈশ্বৰণে। ঈশ্বৰণে প্ৰথমে নিজকে নিৰ্দোষী বুলি কৈছিল আৰু নিজক দোষমুক্ত কৰিবলৈ যুঁজিব বুলি কৈছিল, যদিও আদালতৰ সন্মুখত উত্থাপন হোৱা 5টা অভিযোগত দোষ স্বীকাৰ কৰিছিল। ইয়াৰে 2টা অভিযোগ প্ৰথমতে দুৰ্নীতিৰ সম্পৰ্কীয় আছিল, যদিও উপহাৰ লাভ কৰাৰ অভিযোগ হিচাপে সংশোধন কৰা হৈছিল। প্ৰথমে বিচাৰ বিভাগে তেওঁৰ বিৰুদ্ধে 35টা অপৰাধৰ অভিযোগ উত্থাপন কৰিছিল, যদিও মাত্ৰ 5টা অপৰাধক লৈহে বিচাৰ আগবাঢ়িছিল। নিউজ ৰিপৰ্ট নৰ্থ ইষ্ট নাও।